তাৰিখ তিনি জুলাই সময় সাতটা পঞ্চাছ হৈছে মাৰ্কেট আজি কি কি কাম কৰিলে মাৰ্কেটত আমি কেনেকুৱা ধৰণৰ কি কৰিলোঁ সেই বিষয়ে ভিডিঅ'টো বনাই আছোঁ ফাৰ্ষ্ট টাইম আমি মাৰ্কেট অ'পেন হ'ল গেপআ অ'পেন হ'ল কিমান পইণ্ট আমাৰ আজি বহুত বেছি গেপ আপ হ'ল মাৰ্কেট ওৱান ছেভেণ্টি পইণ্ট গেপআ হ'ল আমি যিমানটো এক্সপেক্ট কৰিছিলোঁ তাতকৈ বেছি গেপ আপ হৈ গ'ল মাৰ্কেট আৰু আমি ৱেইট কৰিলোঁ ফিফটি পাৰ্চেণ্ট ৰিটেষ্টমেণ্ট আমি কালি কথা পাতি আহিছিলোঁ টু হাণ্ড্ৰেডৰ ওপৰত যদি মাৰ্কেট মানে যায় মাৰ্কেট তেতিয়া আমাৰ বুলিৰ ছাইডত আমি যাম বুলি ভাবিছিলোঁ আৰু আমার টুয়েটি ফোর থাউজেন্ড তলত গলে আমি বেরি সাইড আছিলোঁ কিন্তু মাৰ্কেটে অপেন হল টু হাণ্ড্ৰেড টুৱেণ্টি ফৰ থাউজেণ্ড টু হাণ্ড্ৰেড নাইনটি আৰু আমি এটা ৱেইট কৰিলোঁ ফাইভ মিনিটত কেণ্ডেল লাই ফাইভ মিনিটত গলে আমি চাম লাষ্ট মানে ক্লজিং প্ৰাইজৰ পৰা যদি আমি লগাওঁ ইয়াৰ পৰা ইয়াৰ পৰা যদি আমি লগাওঁ লো ফিভোনাশি লাই ফিফটি পাৰ্চেণ্ট আৰু থাৰ্টি এইট পাৰ্চেণ্ট এই দুটা লেভেল এই দুটা লেভেল আমাৰ বাইং লেভেল আছিলে আমি ৱেইট কৰিলোঁ এডোখৰত এবাৰ টাচ কৰি পুলিচ কিবা কেণ্ডেল বনাওঁ কিন্তু টাচ নকৰাকৈ মাৰ্কেট জাষ্ট এইখনো ওচৰৰ পালেহি ত' আমি এই ওচৰৰ পালেহ বাই নকৰোঁ ৱেইট কৰোঁ মানে ইয়াৰ পৰা এবাৰ টাছ কৰি পুলিচ কিবা কেন্দেল বনাওঁ ৱেইট কৰিলোঁ নাই কোনো ধৰণৰ কেণ্ডেল পুলিচ এডোখৰ টাচ নকৰাকৈ মাৰ্কেট ওপৰলৈ গুচি গ'ল আৰু মাৰ্কেটত ওপৰলৈ গ'ল যদিও আজি নিফ্টি কোনো ধৰণৰ পুলিচ ম'মেণ্টম দিয়া নাই শ্ল' এইকণতে যিকণ ম'মেণ্টম দিলে আৰু লাষ্ট এইকণ মাৰ্কেট যোনটো ছাইডে হৈ থাকিলে এইটো লেভেলতে মাৰ্কেট আমাৰ এইটো ৰেঞ্জতে থাকিলে আজি আৰু বাইং আমি এইটো অপশ্যন বাই কৰিম বাই কৰিলে এইটো এনেকুৱা মোমেণ্টমৰ আমাৰ প্ৰফিট বহুত কম হয় মানে এছ এল শিট হোৱাৰ চান্স থাকে এইট্টি পইণ্টৰ ভিতৰত থাকিলে মাৰ্কেট আৰু আমি ৱেইট কৰিলোঁ যদি যিহেতু কোনো ধৰণৰ ট্ৰেড নাপালোঁ ইয়াত আৰু আমাৰ চেটাব মতে নহ'লে আপোনালোকে জানেই আমি ট্ৰেড নল'ম সেইকাৰণে আজি কোনো ধৰণৰ আমি ট্ৰেড লোৱা নাই বাকী যদি আমি বেংক নিফটি চাওঁ বেংক নিফ্টিয়ে লাষ্ট হয় মানে কি হয় মাৰ্কেট অলপ দিন নিফ্টিত ভাল মুভ দিয়ে তাৰপিছত বেংক নিফ্টি দিয়া আৰম্ভ কৰি দিয়ে মুড মোমেণ্টম দেখিছে বেংক নিফ্টি ৰাতিপুৱা গেপ আপ খুলিলে গেপ আপ খুলি ৰিটেজ কৰিলে এডাল ট্ৰেইন লাইনত ৰিটেজ কৰি মাৰ্কেট লগালক এডাল ৰেট কেন্দ্ৰই ছিক্স হাণ্ড্ৰেড পইণ্ট মুভ দিলে সেইটো বেনিফিট আজি এক্সপাইৰী আছিলে ভাল মুভ দিলে আজি বেকনিফিট কিন্তু আমি ট্ৰেড নকৰোঁ সেইটো কাৰণে আমি এইটো মুভ ল'ব মানে ট্ৰেড আমি নলওঁ এই বেনিফিটিত আৰু যিকোনো এটা বস্তু ইনষ্ট্ৰুমেণ্টৰ ওপৰত গুৰুত্ব দিব লাগে আপুনি দুটা দিন লাহে লাহে আপুনি গুৰুত্ব দিওঁ ফাৰ্ষ্ট টাইম অপশ্যনত ট্ৰেডিং কৰোঁতে আপুনি যিকোনো এটা বস্তু মানে কি হয় মাৰ্কেট ডেইলি এক্সপাইৰীড হওক আজি আছিলে আপোনাৰ বেংক নিফ্টি এক্সপায়াৰী কাইলৈ হৈ গ'ল নিফটি এক্সপেৰী প্ৰত্যেক দিনাই এক্সপায়াৰী এটা এটা থাকে আৰু বেছিকৈ মাৰ্কেটত লছ হয় মেইন হ'ল এক্সপায়াৰী দিনা কি হয় প্ৰিমিয়াম ধৰক যোনটো এশ টকা প্ৰিমিয়ামটো এক্সপায়াৰী দিনা আপোনাৰ পঞ্চাছ টকা চল্লিছ টকা হৈ থাকে আৰু ম'মেণ্টম যদি আপোনাৰ ছাইডত যায় তেতিয়া ভাল প্ৰফিট হৈ যাব যদি আপোনাৰ এগেনষ্টত যায় তেতিয়া প্ৰাইচটো কম থাকে আপোনালোকে কুৱাণ্টিটিটো বেছি লৈ লৈ লছটো বেছি হৈ যায় ধৰক ফিফটি ৰুপিজ যদি কোৱান্টিটি হয় আপোনাৰ আছে টেন থাউজেণ্ড বা ফাইভ থাউজেণ্ড ফাইভ থাউজেণ্ডৰ আপুনি যদি গোটেই কোৱাণ্টিটি উঠাই কিমান এহেজাৰ কোৱাণ্টিটি পাব আৰু যদি ফিফটি পইণ্ট যাবলৈ বেছি এডাল এডাল কেণ্ডেলৰ কাম এক্সপাইৰীৰ দিনা আৰু এডাল কেণ্ডেলে আপোনাৰ গোটেই এচেল খায় ৱাই কি কেপিটেল ৱাই ফাই থৈ যায় চাঞ্চটো বেছি থাকে মানে সেইটো কাৰণে আপোনালোক সাৱধান হ'ব এক্সপাইৰী দিনা আপোনাক কুৱান্টিটি কমাই দিব ঠিক আছে আৰু আৰু এটা আছে এক্সপাইৰীৰ দিনা আপুনি নেক্সট উইকৰ মানে হেৰি লৈ ল'ব পাৰে অপশ্যন বাই কৰিব পাৰে আৰু সেইটো এক্সপাইৰীৰ দিনা যদি আপুনি লয় প্ৰিমিয়ামটো বেছি থাকিব আপুনি কোৱান্টিটি বেছি ল'ব নোৱাৰে আৰু আপোনাৰ ফটুকৈ মানে কি অকণমান যদি ৱেইট কৰে আপোনাৰ প্ৰিমিয়ামটো দিগে নহয় মানে সেইখিনি বহুত কথা আছে সেই বস্তুবোৰ লাহে লাহে বুজিব পাৰোঁ আপুনি লাহে লাহে যিকোনো এটা বস্তুৰ ওপৰত ইনষ্ট্ৰুমেণ্টৰ ওপৰত গুৰুত্ব দিব লাগে লাহে লাহে যেতিয়া আপুনি পাৰফেক্ট প্ৰফিট হয় সেইটো ইনষ্ট্ৰুমেণ্টত প্ৰফিট হৈ যাব লাহে লাহে আপুনি বেলেগ চাইডত যাব পাৰে আৰু যি আমাৰ পজিশ্যন যদি চাওঁ আমি কোনো ধৰণৰ পজিশ্যন নাই সেইটো আৰু কাইলৈ যদি মাৰ্কেট কেনেকুৱা কি হয় এতিয়া ধৰক মাৰ্কেট ৱল টাইম হাইট আছে চৌবিছ হাজাৰ তললৈকে মহি চেলিং ছাইডত নাচাওঁ চৌবিছ হাজাৰ ওপৰত থাকিলে আমি বাইং চাইডতে চাম ৰিটেইচমেণ্টত বাই কৰিবলৈ চাম যদি কালিলৈ মাৰ্কেট ইয়াৰ পৰা ডাউন চাইডত খোলে এইটো ৰেঞ্জত এতিয়া আমি এবাৰ ছেল চাইডত চাব পাৰোঁ এইডোখৰলৈকে টুৱেণ্টি ফ'ৰ থাউজেণ্ড লাগে যদি ইয়াৰ ওপৰত মাৰ্কেট খোলে আমি আপছাইডত ইণ্ডেষ্টমেণ্টত আপছাইডত চাম ঠিক আছে